উপাসনা বৰাৰ কবিতা সেন্দুৰ। 8 বছৰে মোৰ শিৰৰ সেন্দুৰখিনি পুৱাৰ বেলিটো হৈ জিলিকি আছিল কেৱল তোমাৰ বাবে। কিন্তু আজি তুমি মোৰ শিৰৰ সেন্দুৰখিনি মচি স্বামী থাকিও বিধৱা সজালা। কিদৰে পাহৰি গলা অগ্নিক সাক্ষী কৰি দিয়া আমাৰ প্ৰতিশ্ৰুতিবোৰ? ছবছৰৰ আগতে খৰিকাজাই ফুলৰ সুবাসত আমি দুয়ো মাতাল হৈ পৰা মুহূৰ্তবোৰ তোমাৰ বাৰু মনত নপৰেনে? কিহৰ বাবে সেই কাল অমানিশা নামিল, দুয়োৰে মাজত ব্যৱধান বাঢ়িল। মোৰ বুকুত গজালি মেলা বিশ্বাস আৰু মিঠা সম্পৰ্কৰ এনাজৰীডাল হঠাতে ছিঙিল। কিহৰ বাবে আজিও নুবুজিলো মই। মোৰ শিৰত ফুলি থকা ৰক্ত জবাৰ সুগন্ধিত নাছিল জানো সুখৰ আখৰা? নজনাকে নুবুজাকে সাঁতৰি গলা। বহু দিন হ'ল বুকুৰ পোনাটিক নেদেখা। তাক কেনেকৈ পাহৰো তাৰ লৌলো কোমল মুখৰ নিষ্পাপ হাঁহিটো। কিমান দিন তাৰ বাবে দলং পাৰ হোৱা নাছিলোঁ। কিমান দিন যে বেনী গোঠা নাছিলোঁ। ভোক লাগিলেও উদৰ পোৱাই খোৱা নাছিলোঁ। কিমান দিন উজাগৰে কটাইছিলোঁ। তুমি জানো নাজানা? আজি চকু পানীবোৰ বৰফ হ'ল। বুকুৰ আলসুৱাবোৰ গোট মাৰি শিল হ'ল। কিদৰে পাহৰো হোমাগ্নিৰ কাষত বহি তুমি দিয়া প্ৰতিশ্ৰুতি। শুনিলো আজি হেনো তোমাৰ বিয়া। মোৰ বিশ্বাসৰ এনাজৰীডাল থান বান হৈ মূৰত আকাশ খহে। চকুলৈ আউসি নামে তোমাৰ হেনো আজি বিয়া। প্ৰিয়তম, মোৰ অস্তিত্ব, মোৰ সত্তা, মোৰ সোঁৱৰণিক জ্বলাই তুমি আজি আনৰ হ'বলৈ গ'লেও চিৰদিন তোমাৰ আৰু আমাৰ পোনাটিৰ নামত স্মৃতিৰ মণিকোঠাত সদায় সজাই ৰাখিম শুভকামনাৰ এগছি বন্তি।